নমস্কাৰ মই angkitakalita আপোনালোক সকলোকে akcreationsত পুনৰবাৰ স্বাগতম জনাইছো আজি আপোনালোকলৈ আন এটি নতুন আৰু খুবেই টেষ্টি ৰেচিপি লৈ আহিছো আপোনালোকলৈ আজি এটি নতুন পিঠাৰ ৰেচিপি লৈ আহিছো বিহুৰ বতৰত পিঠা-লাৰু খাই খাই কেতিয়াবা আমুৱাই যায় নহয়নে মিঠা খাই খাই আমনি লাগে গতিকে এইবাৰ বিহুত বাকি পিঠা-লাৰুৰ লগত বনাওক খুবেই টেষ্টি সবজি পিঠা এই পিঠাটোৰ তেনেকুৱা বিশেষ একো নাম নাই আমি ঘৰত সবজি পিঠা বা ভাজি পিঠা বুলি কওঁ কাৰণ ইয়াৰ ভিতৰত আমি ষ্টাফিং কৰিম সবজিৰে আৰু খাই খুবেই ভাল লাগে জ্বলা নিমখীয়া সোৱাদ এটা পাব আপোনালোকে এই পিঠা খাই মই খুব ভাল পাওঁ বিহুৰ বতৰত প্ৰায় বনোৱা হয় আৰু কেতিয়াবা মন গলেও বনাই খাওঁ আপুনি ঠাণ্ডাৰ বতৰত গধূলি চাহৰ লগতো খাব পাৰে বা আলহী আহিলেও বনাই খুৱাব পাৰে আশা কৰিছো আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পাব কেনেকুৱা পাই মোক নিশ্চয় জনাব আৰু এনেকৈ বনাই আপুনিও এবাৰ ট্ৰাই কৰি চাব গতিকে আহকচোন আজিৰ এই ৰেচিপিটো বনাবলৈ আৰম্ভ কৰো আৰু এয়া বনাবলৈ আমাকনো কি ইনগ্ৰেডিয়েন্টস লাগিব চাওঁচোন আহক এই পিঠা বনাবলৈ প্ৰথমতে ষ্টাফিংখিনি ৰেডি কৰি লম গতিকে ইয়াত মই কিছুমান পাচলি লৈছো যেহেতুকে ভাজি বনাম গতিকে ভাজি বনাবলৈ ইয়াত মই লৈছো এটা আলু অলপ ফুলকবি অলপ মটৰ লৈছো অলপ গাজৰ এই গোটেইখিনি সৰুকৈ কাটি লৈছো লগত লৈছো এটা পিয়াজ এচামুচ মান আদা নহৰু পেষ্ট আৰু দুটা কেঁচা জলকীয়া মিহিকৈ কাটি লৈছো এতিয়া ভাজি বনাবলৈ গৰম কেৰাহী এটাত মিঠাতেল অকমান দি দিছো তেলৰ পৰিমাণটো আপুনি জোখ অনুপাতে দিব পাৰে তেলখিনি গৰম হোৱাত প্ৰথমতে ইয়াত মই দিছো অলপ পাঁচফোৰণ তাৰ পিছত সৰুকৈ কাটি লোৱা পিয়াজ জলকীয়া আৰু আদা নহৰু পেষ্টখিনি দি পেলাই অলপ ভাজি লম এইখিনি অলপ ভজা হৈ গল অলপ পাতলকৈ ভাজি লৈছো তাৰ পিছত প্ৰথমতে ইয়াত মই আলুখিনি আৰু লগতে ফুলকবিখিনি দি দিছো কেৰাহীত কাৰণ আলু আৰু ফুলকবিখিনি সিজিবলৈ অলপ সময় লয় সেইকাৰণে আগতে এইখিনি দি পেলাই অলপ 2-3 মিনিট মান সময় ভাজি লম তাৰ পিছত ইয়াত দিছো আধা চামুচ হালধি গুৰি আৰু আধা চামুচ নিমখ সোৱাদ অনুসৰি আপুনি নিমখৰ পৰিমাণটো দিব পাৰে এইখিনি এতিয়া অলপ সময় ভাজি লম আৰু ঢাকনিখনেৰে ঢাকি দিম তেতিয়া সোনকালে সিজিব আৰু জুইটো লো টু মিডিয়ামতে ৰাখিব বহু বেছি বঢ়াই দিব নালাগে আটাইখিনি পাচলিৰ পৰিমাণ মই একেবাৰে কমকৈ লৈছো আপুনি প্ৰয়োজন অনুসৰি ল'ব পাৰে আৰু ইয়াত যিকোনো পাচলি আপুনি ল'ব পাৰে ইয়াত কোনো ধৰা বন্ধা নাই যে এইখিনিয়ে ল'ব লাগিব ঘৰত যি এভেইলেবল থাকে বা আপোনাৰ পছন্দ মতে যিকোনো পাচলি ল'ব পাৰে আলু আৰু ফুলকবিখিনি অলপ ভজা হৈ গল ইয়াত এতিয়া বাকি মটৰ আৰু গাজৰখিনিও দি দিলো এইখিনিও এতিয়া ভালকৈ অলপ ভাজি লম এই গুটিখিনি ঢাকন মাৰি অলপ সময় ভাজি ললো ইয়াত এতিয়া সোৱাদৰ বাবে অলপ গুৰি মছলা দি দিম ইয়াত মই দিছো অলপ ধনিয়া গুৰি অলপ জিৰা গুৰি অলপ জালুক গুৰি অলপ ৰঙা জলকীয়া গুৰি আৰু অলপ গৰম মছলা এই গুটিখিনি এতিয়া ভালদৰে মিহলি কৰি লৈছো মছলাৰ পৰিমাণ মই একেবাৰে কমকৈ ব্যৱহাৰ কৰিছো আপুনি সোৱাদ অনুসৰি বা পছন্দ মতে যিকোনো মছলা ব্যৱহাৰ কৰিব পাৰে এই গুটিখিনি এতিয়া সিজাবলৈ ইয়াত মই অলপ পানী দি দিছো বহু বেছি পানীও দিব নালাগে কাৰণ এয়া আমি তৰকাৰী বা জোল নকৰো এইখিনি ভাজি হ'ব গতিকে সিজিবৰ কাৰণে অলপ পানী দি দিছো এইখিনি এতিয়া মিডিয়াম জুইত ৰাখি ঢাকনি লগাই সম্পূৰ্ণকৈ সিজিবলৈ দিম এয়া চাওক পানীখিনিও শুকাই গৈছে আৰু সবজিখিনিও বঢ়িয়াকৈ সিজি গৈছে গতিকে এতিয়া পিঠা বনাবলৈ আমাৰ ভাজি ৰেডি হৈ গল এই ভাজিখন খাই খুবেই ভাল লাগে বহুত টেষ্টি হয় এই ধৰণে ভাজি বনাই আপুনি ৰুটি বা লুচিৰ লগতো খাব পাৰে এতিয়া শেষত সৰুকৈ কাটি লোৱা ধনিয়া পাত অকমান দি পেলাই এই ভাজিখিনি বাটি এটাত নমাই লম এতিয়া আহিছো পিঠা বনোৱা পদ্ধতিলৈ প্ৰথমে মই লৈছো 2 কাপ পিঠাগুৰি অৰ্থাৎ চাউলৰ গুৰি
পিঠাগুড়িৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি ল'ব পাৰে আৰু পিঠাগুড়িখিনি যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ল'ব পাৰে। এতিয়া প্ৰথমতে আমি পিঠাগুড়িখিনি অলপ গৰম কৰি ল'ব লাগিব। তাৰ বাবে কেৰাহী এটাত একেবাৰে কম জুইত ৰাখি আমি 4-5 মিনিটমান সময় এনেকৈ একেৰাহে লৰাই থাকি অলপ পিঠাগুড়িখিনি ভাজিব লাগিব। পিঠাগুড়িখিনি ভাজোঁতেই ইয়াত মই জোখমতে অলপ নিমখ দিছোঁ আৰু সামান্য পৰিমাণত বেকিং ছ'ডা দিছোঁ। আৰু লগতে অলপ পানী উতলিবলৈ দিছোঁ, কাৰণ এই পিঠা বনাবলৈ আমাক উতলা গৰম পানী লাগিব। 4 মিনিটমান পিছত পিঠাগুড়িখিনিও আমাৰ ভজা হৈ গ'ল আৰু লগতে গৰম পানীও ৰেডি হৈ গৈছে। গতিকে এতিয়া মই কেৰাহীতে পিঠাগুড়িত অলপ অলপকৈ গৰম পানী দি পেলাই এইখিনি ভালদৰে মিহলি কৰি ল'ম। এইখিনি আমি গৰমেই কৰিব লাগিব আৰু একেবাৰতে বহুখিনি পানী ঢালি নিদিব, অলপ অলপকৈ পানী দি দিব, নহ'লে বেছি পাতল হৈ যাব পাৰে। লাহে লাহে এনেকৈ মিক্স কৰি আমি আন্দাজমতে পানীখিনি দিব লাগিব। আৰু এইখিনি গৰম হৈ থাকোঁতে আমি আটা মঠা নিচিনাকৈ মঠিব লাগিব আৰু ছফ্ট ড' বনাব লাগিব। খুব মিহিকৈ ভালকৈ মঠি ল'ব লাগিব। এইখিনি অলপ কষ্টকৰ কাম হয়, কিন্তু টেষ্টি পিঠা খাবলৈ হ'লে অলপ কষ্টটো কৰিবই লাগিব। এতিয়া মই ভালকৈ হাতেৰে আটা মঠা নিচিনাকৈ মঠি ল'ম আৰু মঠাৰ আগতে আপুনি হাতত অকণমান ৰিফাইন তেল লগাই ল'ব, তেতিয়া হাতত পিঠাগুড়িৰ মিশ্ৰণখিনি লাগি নধৰিব। পিঠাগুড়িৰ মিশ্ৰণখিনি ধুনীয়াকৈ মঠি লোৱা হৈ গ'ল। এতিয়া এইখিনি মই সেমেকা কাপোৰ এখনেৰে ঢাকি থৈ দিম, যাতে মিশ্ৰণখিনি শুকাই নাযায়, নহ'লে শুকাই যাব পাৰে আৰু পিঠা বনাবলৈ অসুবিধা হ'ব। এতিয়া লগে লগে আমি এইখিনি গৰম হৈ থাকোঁতেই গৰমে পিঠা বনাব লাগিব। গতিকে মই ভাজিখিনি লৈছোঁ আৰু লগত অলপ ৰিফাইন তেল লৈছোঁ। এতিয়া পিঠা বনোৱাৰ আগতে দুয়োখন হাতত ৰিফাইন তেল অকণমান সানি লৈছোঁ, তেতিয়া পিঠাগুড়িৰ মিশ্ৰণখিনি হাতত লাগি নধৰিব। আৰু অলপ অলপকৈ এতিয়া মিশ্ৰণখিনি লৈ পেলাই আমি পিঠাৰ ডিজাইনটো বনাব লাগিব। পিঠাৰ ডিজাইনটো ভিডিঅ'ত দেখুৱাৰ দৰে আপুনিও বনাবলৈ চেষ্টা কৰিব, অথবা আপুনি যেনেকৈ বিচাৰে আপোনাৰ পচন্দমতে পিঠাৰ ডিজাইনটো দিব পাৰে। মই এনেকৈ প্ৰথমে লাৰু বনাই লৈছোঁ, তাৰপিছত বুঢ়া আঙুলিৰে লাহে লাহে ঘূৰাই প্ৰেছ কৰি এনেকৈ বহলাই দিছোঁ, যাতে ষ্টাফিংখিনি মাজত দিবলৈ সুবিধা হয়। এই ধৰণে আপুনিও ডিজাইনটো বনাই ল'ব আৰু তাৰপিছত আমি ৰেডি কৰি লোৱা ভাজিখিনি অৰ্থাৎ ষ্টাফিংখিনি মাজত এনেকৈ এচামুচ দি দিছোঁ। যিমানখিনি প্ৰয়োজন হয় সেই হিচাপত দি দিব আৰু মেৰিয়াই লৈ লাহেকৈ মুখখন বন্ধ কৰি দিছোঁ। লাহে লাহে প্ৰেছ কৰি ডিজাইনটো এই ধৰণে দি দিছোঁ। মই তিল পিঠা বা নাৰিকল পিঠা যি ধৰণে আমি বনাওঁ সেই ধৰণে বনাইছোঁ। এটা পিঠা ডিজাইন কৰা হৈ গ'ল। এয়া চাওক ইমান ধুনীয়াকৈ ডিজাইনটো হৈ উঠিছে। এতিয়া একেই ধৰণে বাকীখিনি মিশ্ৰণেৰে বাকীকেইটা পিঠাৰ ডিজাইনো বনাই ল'ম। মোৰ মা আৰু মই মিলি একেলগে পিঠা বনাইছোঁ, গতিকে এতিয়া মায়ে কেনেকৈ পিঠাৰ ডিজাইনটো দিছে তাকে আপোনালোকক দেখুৱাব বিচাৰিছোঁ। মায়ে বনোৱা ডিজাইনটো খুব ধুনীয়া হয়, সেইকাৰণে আপোনালোকক অকণমান দেখুৱাব বিচাৰিছোঁ। মাৰ পৰাই ময়ো শিকিছোঁ এনেকৈ পিঠা বনাবলৈ। খুব ধুনীয়াকৈ ডিজাইনটো দিয়ে। এই পিঠা বনাবলৈ একেবাৰেই সহজ হয়, আপুনি নিশ্চয় দেখিছে। অকল পিঠাগুড়িখিনি ভালদৰে মঠিব লাগে, সেইটোৱে অলপ কষ্টকৰ কাম হয়। কাৰণ আপুনি যদি পিঠাগুড়িখিনি ভালদৰে নমঠে তেতিয়াহ'লে পিঠা বনাওঁতে ফাটি যাব পাৰে।
পিঠাৰ ডিজাইন কেইটা বনাই লোৱা হৈ গ'ল এতিয়া এইখিনি আমি ভাজিব লাগিব গতিকে আহক এতিয়া ভাজিবলৈ আৰম্ভ কৰোঁ পিঠা ভাজিবলৈ মই ৰিফাইন তেল গৰম হ'বলৈ দিছোঁ তেলখিনি গৰম হোৱাত ইয়াত এতিয়া এটা এটাকৈ পিঠা দি পেলাই আমি ভাজিব লাগিব আৰু জুইটো মিডিয়ামত ৰাখিব কমায়ো নিদিব আৰু বঢ়ায়ো নিদিব কাৰণ মিডিয়াম জুইত ৰাখি ভাজিলেহে ভিতৰৰ পৰাও বঢ়িয়াকৈ সিজি যাব আৰু পিঠাকেইটা আমি বহু বেছি ৰঙচুৱাকৈও ভাজিব নালাগে অলপ গোল্ডেন হোৱালৈকে ভাজিলে হৈ যাব এয়া ভালকৈ পিঠা ভজা হৈ গ'ল দুয়োফালে ভালকৈ ভাজি লৈছোঁ আৰু পিঠাকেইটা নমোৱাৰ আগতে ভালদৰে তেলখিনি নিগৰাই ল'ব একেই ধৰণে এতিয়া বাকীকেইটা পিঠাও ভাজি ল'ম আৰু মন কৰিব জুইটো মিডিয়ামতে ৰাখিব আৰু পিঠা ভাজোতে পিঠাখিনি অলপ তেলত ডুব যোৱাকৈ ভাজিব তেতিয়া ভালকৈ ভজা হৈ যায় এই পিঠাটো বহুত ক্ৰিস্পি হয় আৰু খাই খুবেই ভাল লাগে আপোনালোকে এনেকৈ এবাৰ বনাই খাই চাবচোন নিশ্চয় বহুত ভাল পাব আৰু এই পিঠাটো গৰম গৰম চাহৰ লগত গৰমে গৰমে খাই খুবেই ভাল লাগে অথবা আপুনি সস বা চাটনিৰ লগতো খাব পাৰে এয়া পৰিবেশন কৰিবলৈ ৰেডি হৈ গ'ল আমাৰ গৰম গৰম টেস্টি পিঠা পিঠাটো কিমান ক্ৰিস্পি হৈছে আপোনাক মই অলপ সাউণ্ডটো শুনাই দিছোঁ এয়া শুনক দেখিবলৈও ধুনীয়া হৈছে আৰু খাবলৈতো ক'বই নালাগে বহুত বেছি টেস্টি হয় আপোনাক মই এটা পিঠা দেখুৱাই দিছোঁ ভিতৰৰ পৰা কেনেকুৱা হৈছে গতিকে এই ধৰণে আপুনিও এই পিঠা বনাওক খাওক সকলোকে খুৱাওক আৰু এনজয় কৰক আৰু কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব কেনেকুৱা পালে আজিৰ এই ৰেচিপিটো কমেন্ট কৰি নিশ্চয় জনাব আশা কৰিছোঁ আপোনালোকে ভাল পালে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সুস্থ থাকক সুখত থাকক বাই বাই